নিশ্চয়কৈ প্ৰতিটো মিঠাতেলৰ ব্ৰেণ্ডত পোন্ধৰৰ পৰা বিছ টকা পৰ্যন্ত বৃদ্ধি পাইছে আৰু তাৰ লগে লগে গ্ৰাহক সমাজৰ মাজত এক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে মিঠাতেল ক্ৰয় কৰিবলৈ গৈ দাম বৃদ্ধি শুনি তেওঁলোক চিন্তাত পৰিবলগীয়া হৈছে প্ৰতিটো ব্ৰেণ্ডৰে পোন্ধৰৰ পৰা বিছ টকালৈকে বৃদ্ধি পাইছে অৰ্থাৎ এতিয়া যি ধাৰাটো আমি চাওঁ মোৰ হাতত ধাৰা মিঠাতেলৰ বটলটো আছে ধাৰাটো এশ আশীৰ পৰা নব্বৈ টকা পৰ্যন্ত হৈছেগৈ পূৰ্বতে ধা দি আছিল এশ পঞ্চাশ টকাত গতিকে গ্ৰাহক ৰাইজে বহুখিনি সমস্যা হৈছে মই এখন বিপণীত উপস্থিত আছো ইয়াতে বিভিন্ন ব্ৰেণ্ডৰ মিঠাতেলসমূহ আছে আৰু এই মিঠাতেলসমূহৰ দাম বৃদ্ধি পোৱাত এতিয়া স্বাভাৱিকভাৱে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আহ ব্যৱসায়ী গৰাকী আছে মই আপোনাৰ ওচৰলৈ আহিছো যিহেতু পোন্ধৰৰ পৰা বিশ শতাংশলৈকে প্ৰতিটো ব্ৰেণ্ডত বৃদ্ধি পাইছে গতিকে কিমান কেনেকে বৃদ্ধি পাইছে এতিয়া আপোনাৰ চাওক আমি আগতে ধাৰা বেছি আছিলো এশ পঞ্চাশ টু এশ পচপন্ন এতিয়া আপোনাৰ এশ পয়ষষ্ঠি এশ সত্তৰ মানে প্ৰত্যেকটো ব্ৰেণ্ডৰে আপোনাৰ বিছ শতাংশকৈ বাঢ়ি গৈছে যেনে ইঞ্জিনটো ধৰক এতিয়া ওৱান এইট্টি ফাইভলৈকে হৈ গৈছে এনেকৈ হ'লে মানুহখিনি আমি বেচিবলৈ আমাৰ অসুবিধা হয় কাৰণ দামটো বঢ়া কামৰ হৈ থাকে আমিতো দামত আনো দামত বেচিবই লাগিব সেইকাৰণে গ্ৰাহক ৰাইজক আমাক বুজাবলৈ অকণ অসুবিধা হয় যে বস্তুটো কিয় বাঢ়িছে কি কথা আমিতো বেচাৰ মানুহে যোগান বিভাগে এতিয়া কি কৰিছে এতিয়া আমিনো কেনেকৈ জানো আমি আনি পেলাই বেছিছোঁ দামত আনিছোঁ এতিয়া দামতে বেছিব লাগিব সেইটো গ্ৰাহক ৰাইজে অকণমান অসুবিধা হৈছে প্ৰতি লিটাৰ মিঠাতেলত যদি প্ৰতি এক লিটাৰ বটলটোত চাওঁ পোন্ধৰ পৰা বিশ টকা পঁচিছ টকালৈকে বৃদ্ধি পাইছো বা ভিতৰুৱা অঞ্চলসমূহতো আৰু পাঁচ টকা ভিতৰুৱা অঞ্চলত আপোনাৰ কেৰিং চাৰ্জৰ কথা তেলৰ খৰচ থাকে সিহঁতে অলপ বেছিকে লয় হলেও আমি অকণমান গ্ৰাহক ৰাইজক চাই পেলাই আমিও মিলাই মিলি কিবা এটা দিওঁ ইমানো ধৰক টানকে ধৰিব নোৱাৰি হলেও তাৰ মাজতে মিলাই মেলিকে চলিছো আৰু এতিয়া বৰ্তমান সময়ত প্ৰতিটো বস্তুৰে দাম বাঢ়িল মোৰ বতে পিঁয়াজৰ বাঢ়িল আদাৰ বাঢ়িল নহৰু বাঢ়িল শাক পাচলি বাঢ়িল এতিয়া নহৰু আপোনাৰ আদা নহৰু আদা পিঁয়াজ এতিয়া আপোনাৰ দাম বাঢ়িয়ে দিবলগীয়া হৈছে নিশ্চয় গ্ৰাহক আছে আমি গ্ৰাহকৰ লগতো কথা পাতিম কাৰণ মিঠাতেল ক্ৰয় কৰিবলৈ আহি তেওঁলোক চিন্তাত পৰিবলগীয়া আছে মই আপোনাৰ ওচৰলৈ আহিছো যিহেতু এগৰাকী গ্ৰাহক হিচাপে যে মিঠাতেলৰ পোন্ধৰ পৰা বিশ টকা পৰ্যন্ত বৃদ্ধি পালে কি প্ৰতিক্ৰিয়া তাকে এতিয়া মিঠাতেলৰ দাম ইমান বাঢ়িছে এতিয়া আমিতো এতিয়া খেতি বাতি কৰি চলা মানুহ তাকে এতিয়া আহিছে এতিয়া দোকানলৈ এতিয়া নিবৰ কাৰণে এতিয়া আজিহে গম পাইছো যে মিঠাতেলৰ দাম ইমান বাঢ়িছে আজিকালি গমেই নাপায় হঠাৎ বাঢ়ি যায় গমটো নাপায় আমি ধৰক এতিয়া তাকে মিঠাতেল এক লিটাৰ ল'ব আহিছো আহিছো দাম এতিয়া বাঢ়িছে সেইকাৰণে আমাৰ অলপ প্ৰব্লেম হয় প্ৰব্লেম সকলোৰে হয় সকলোৰে হয় আমাৰ বুলিয়ে নহয় সকলোৰে নিশ্চয়কৈ এনেদৰে মই দেখাইছোঁ এইসমূহ বিভিন্ন ব্ৰেণ্ডৰ মিঠাতেল আৰু প্ৰতি লিটাৰ মিঠা তেলত এতিয়া পোন্ধৰৰ পৰা বিশ টকা পৰ্যন্ত মূল্য বৃদ্ধি পাইছে আৰু তাৰ লগে লগে গ্ৰাহক সমাজৰ মাজত বিষয়টোৱে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কিয়নো এইকেইটা দিনত প্ৰতিবিধ সামগ্ৰীয়ে হুৰা হুৰে মূল্য বৃদ্ধি পাই আছে আৰু শেহতীয়াকৈ এতিয়া মিঠাতেলত বিভিন্ন ব্ৰেণ্ডৰ মিঠাতেলত পোন্ধৰৰ পৰা বিশ টকা পৰ্যন্ত বৃদ্ধি পোৱাক লৈ ৰাইজৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু যোগান বিভাগ ব্যৰ্থ হৈছে বুলি সকলোৱে কব খোজে পাব কেৱল এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ